এখন হৈছে ক্লাস টেনৰ ছেকেণ্ড ইউনিট টেষ্টৰ ছ'চিয়েল চায়েন্সৰ কুৱেশ্যন পেপাৰ। তোমালোকে এইখন কুৱেশ্যন পেপাৰ চোৱা, তোমালোকে এক নম্বৰত দিয়া আছে চাৰিটা এম চি কিউ, তোমালোকে চোৱা। ক, পৃথিৱীৰ মুঠ মাটি কালি, এইটো হ'ব অপশ্যন এ ৰাইট এনচাৰ, 510 নিযুত বৰ্গ কিলোমিটাৰ। আৰু তোমালোকৰ দিয়া আছে ইয়াত খ, অসমে ভাৰতবৰ্ষৰ মুঠ মাটি কালি কিমান শতাংশ দখল কৰি আছে, এইটো হ'ব তোমালোকৰ অপশ্যন থ্ৰী, 2.4%। আৰু তোমালোকৰ গ নম্বৰত দিয়া আছে কোন চনত মুখত মিছল অসমলৈ আহিছিল, এইটো হ'ব তোমালোকৰ অপশ্যন থ্ৰী, 1853 চনত। তোমালোকৰ গ নম্বৰত দিয়া আছে অসমীয়া ভাষা উন্নতি সাধনি সভাৰ প্ৰতিষ্ঠা হৈছিল, তোমালোকৰ হ'ব অপশ্যন থ্ৰী, 1888 চনত, 1888 চনত হৈছিল অপশ্যন থ্ৰী ৰাইট এনচাৰ। আৰু তোমালোকে ভেৰি শ্বৰ্ট কুৱেশ্যনবিলাক চোৱা। কুৱেশ্যন নম্বৰ টু, অসমৰ আটাইতকৈ কম জনসংখ্যা থকা জিলাখনৰ নাম কি, এইটো হ'ল এইটোৰ এনচাৰ হ'ব তোমালোকৰ ডিমা হাছাও জিলা। ডিমা হাছাও অসমৰ আটাইতকৈ কম জনসংখ্যা থকা জিলা। আৰু কুৱেশ্যন নম্বৰ থ্ৰী, এছিয়া মহাদেশৰ আটাইতকৈ ডাঙৰ চাহ বাগিচাৰ নাম কি, এইটো হ'ব এনচাৰ হ'ব মোনাবাৰী চাহ বাগিচা। আৰু কুৱেশ্যন নম্বৰ ফ'ৰটো চোৱা, জনাকী আলোচনীৰ প্ৰথম সম্পাদক কোন আছিল, এইটো হ'ব চন্দ্ৰকুমাৰ আগৰৱালা ৰাইট এনচাৰ। আৰু কুৱেশ্যন নম্বৰ ফাইভটো চোৱা, মণিৰাম দেৱনক কোন বাঙালী মুখীয়াৰ সহায় কৰিছিল, এইটোৰ এনচাৰ হ'ব মধুমল্লিক নামৰ বাঙালী মুখীয়াৰে সহায় কৰিছিল। তোমালোকৰ এইখিনিয়ে আছিল শ্বৰ্ট কুৱেশ্যনবিলাক, আৰু বাকীবিলাক তোমালোকে ভালদৰে চাই যোৱা। এই চেনেলত যদিহে প্ৰথমবাৰৰ কাৰণে আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব।